মৰমৰ কণমানি হয় আজি আন এটা ভিডিঅ' লৈ মই তোমালোকৰ ওচৰত উপস্থিত হৈছোঁ। তোমালোকক আজি মই অসমীয়া স্বৰবৰ্ণ কেনেকৈ লিখা হয় তাৰ ওপৰতে এই ভিডিঅ'টিত শিকাম। গতিকে ভিডিঅ'টি অলপ মনোযোগেৰে তোমালোকে চাবা। এতিয়া আমি শিক্ষাগুৰুসকলক এটা কথা জনাম। ছাত্ৰ ছাত্ৰীসকলক যেতিয়া আমি বৰ্ণমালা কেইখন শিকাবলৈ যাম তেতিয়া তেওঁলোকক আমি এনেধৰণৰ স্কেচ পেন যদি আমি দিব পাৰোঁ তেতিয়াহ'লে ভাল হয়। আৰু সঠিক ধৰণটো যদি লিখাৰ পদ্ধতিটো যদি আমি প্ৰথমতে তেওঁলোকক শিকাই দিব পাৰোঁ তেতিয়াহ'লে পিছলৈ তেওঁলোকে লিখাৰ যিটো আখৰ লিখাৰ যিটো ধৰণ সেই ধৰণটো ভালকৈ জানিলে তেওঁলোকে সুন্দৰভাৱে আখৰ লিখিব পাৰিব। গতিকে আহকচোন আমি ভিডিঅ'টি আৰম্ভ কৰোঁ। পোনপ্ৰথম আমি লিখিম অ, এনেকৈ মাত্ৰাডাল আমি দি ল'ম। দি লৈ পেলাই আমি এনেকৈ পেলাই আনি এইটো তাৰপিছতে আমি এনেকৈ পেলাই আনিম। মাত্ৰাডাল অলপ দীঘলকৈ দি ল'ম। তাৰপিছত আমি এনেকৈ আনি লগাই দিম। এইটো অ। তাৰপিছত আমি লিখিম আ। গতিকে আটো লিখিব যাওঁতে আমি কি কৰিম, এনেকৈ পেলাই আনিম। আনি লৈ পেলাই এইটো দিম। তাৰপিছত এনেকৈ দিম। তাৰপিছত এনেকৈ আনি লগাই দিম। এইটো অ। তাৰপিছত আমি এনেকৈ আকাৰডাল আমি এনেকৈ লৈ আহিম। তাৰপিছত এইখিনি এনেকৈ দিম। কিন্তু আমি এইখিনি হাতত আমি লগাব নালাগে। অ আ হস্ৰ ই, হস্ৰইটো আমি এনেকৈ লৈ আহিম। লৈ আহি পেলাই এনেকৈ দি এইটো তাৰপিছত আমি হস্ৰ ইৰ ওপৰৰ যিডাল আঁচ সেইডাল আমি এইখিনিৰ পৰা আনিম। এনেকৈ হস্ৰ ই, এইটো কি হ'ল হস্ৰ ই। এবাৰ আমি দীৰ্ঘ ই লিখিম। দীৰ্ঘ ইটো আমি এনেকৈ আনি পেলাই এইটো দিম। এইটো দি এইটো তাৰপিছত আমি এইখিনিৰ পৰাই এনেকৈ ওপৰডাল দিম। অ আ হস্ৰ ই দীৰ্ঘ ই। তাৰপিছত আমি কি লিখিম, হস্ৰ উ লিখিম। গতিকে হস্ৰটো আমি এনেকৈ মাত্ৰাডাল আনিম। আনিলে এনেকৈ দিম। দি লৈ এইটো তাৰপিছত ওপৰৰ যিডাল আঁচ, ওপৰৰ আঁচডাল আমি কি কৰিম, এই কিনাৰৰ পৰা এইখিনিৰ পৰা আনিম। এইটো হ'ল হস্ৰ উ। এতিয়া এই হস্ৰ উটো লিখিব যাওঁতে আমি কি কৰিম, এই আঁচডাল যে আমি মাত্ৰাডালৰ লগত লগাব নালাগে। গতিকে এইটো হ'ল হস্ৰ উ। তাৰপিছত আমি দীৰ্ঘ উ মাত্ৰা নিম। আকৌ এনেকৈ আনিম। এনেকৈ আনি এইটো দিম। দি লৈ এইখিনিৰ পৰা আকৌ এনেকৈ নিম। তাৰপিছত এইখিনিৰ পৰা আমি ওপৰৰ আঁচডাল দিম। হস্ৰ উ দীৰ্ঘ উ। তাৰপিছত আমি লিখিম কি, ৰি। ৰিটো লিখিব যাওঁতে আমি এনেকৈ আনিম। এইটো দিম। এনেকৈ দিম। তাৰপিছত এনেকৈ আনিম। আনি এনেকৈ বটো এনেকৈ ওপৰৰ পৰা এনেকৈ লৈ আহিম। লৈ আহি এই ৰি এডাল এইখিনিৰ পৰা এনেকৈ নিম। তাৰপিছত এনেকৈ আমি মাত্ৰাডাল দি দিম। ৰি, হস্ৰ উ দীৰ্ঘ উ ৰি। তাৰপিছত আমাৰ আহিব এ ঐ উ ও। এতিয়া আমি এইটো লিখিম। এইটো এনেকৈ আমি আনিম। এনেকৈ আনিম। আনি লৈ এইটো এ। তাৰপিছত ঐ এনেকৈ আমি আনিম। আনি তললৈ লৈ আনিম। আকৌ এনেকৈ দি এইটো দিম। আৰু এইডাল এইখিনিৰ পৰা আমি এনেকৈ দিম ঐ। তাৰপিছত আমি ও লিখিম। এনেকৈ আনিম। এনেকৈ দিম। দি এইটো ও। তাৰপিছত ও এনেকৈ আনিম। এনেকৈ দিম। এইখিনিৰ পৰা আমি এনেকৈ লৈ যাম। এই ধৰণে আমি অফলা অৰ্থাৎ
স্বৰ বৰ্ণ স্বৰবৰ্ণখন আমি এই ধৰণে আমি লিখিব পাৰোঁ এইটো কি বুলি কয় স্বৰবৰ্ণ শৈবস্য ৰ বৰ্ণ ব মূৰ্ধন্য ন পৰে ৰেপ এইটো হ'ল স্বৰবৰ্ণ এই ধৰণে আমি স্বৰবৰ্ণখন ছাত্ৰ ছাত্ৰীসকলক শিকাব পাৰোঁ তোমালোকে মই লিখা ধৰণেৰে এই স্বৰবৰ্ণখন আমি কেনেকৈ লিখোঁ সেই লিখা পদ্ধতিখিনি তোমালোকে শিকিবা ভিডিঅ'টো চাই তোমালোকে শিকিবলৈ যত্ন কৰিবা আৰু যদি কিবা বুজা নাই বা নুবুজা তেতিয়াহ'লে লাইক কমেণ্ট কৰি মোক জনাবা আৰু ভিডিঅ'টো এবাৰ লাইক কৰি দিবা আৰু চেনেলটোত প্ৰথম আহিছা যদি তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা ধন্যবাদ